হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালেই আছে আৰু আমাৰো ভালেই সকলোৰে। আজি বহুত দিনৰ মূৰত ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আশা কৰোঁ সকলোৱে ভাল পাব ভিডিঅ'টো চাই। আৰু আজি মই এটা ফেচ পেক বনাওঁ বুলি ভাবিছোঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি। সকলোৰে সুবিধা হ'ব। আৰু ঠিক আছে, তেনেহ'লে চাই যাব ভিডিঅ'টো শেষলৈকে, তেতিয়া ধুনীয়াকৈ বুজি পাব। আৰু আচলতে এতিয়া যিহেতু মানে ঠাণ্ডাৰ দিন হয় আৰু সকলোৰে ছালবোৰ ফাটিছে বা শুকান হৈ গৈছে, সেইকাৰণে আজি সেইটো ফেচ পেক লৈ আহিছোঁ। যদিহে আপোনাৰ স্কিনখন ক'লা দাগ পৰিছে, নাইবা বেছি ড্ৰাই হৈ গৈছে, নাইবা মানে গ্ল'টো নাইকিয়া হৈ গৈছে, তেনেহ'লে এই ফেচ পেকটো ব্যৱহাৰ কৰিলে আপুনি খুব সুন্দৰ এটা ফল পাব। আৰু একেবাৰে ঘৰুৱা হয়, ঘৰতে থকা বস্তুৰে মই বনাই দেখুৱাম, যিটো মই ইউজ কৰি পেলাই খুব ভাল ৰিজাল্ট পাইছোঁ। সেইকাৰণে ভাবিলোঁ আপোনালোকৰ সুবিধা হ'ব। ঠিক আছে, তেনেহ'লে দেৰি নকৰি ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু কেনেকৈ বনাওঁ আপোনালোকক সকলোখিনি মই বনাই যোৱাৰ লগে লগে দেখুৱাই যাম। প্ৰথমতে স্কাৰ্ফ বনাম, তাৰ কাৰণে অকণমান চেনি লৈছোঁ মই। আৰু এয়া দেখিছেনে, এইটো হয় বিটৰুট, মানে বিট যিটো আমি চালাড বনাই খাওঁ, তাৰে লৈছোঁ এটা অকণমান ৰুকি লৈছোঁ ৰুকনিত। আৰু এইটো হৈছে গোলাপ জল। আৰু এতিয়া এই চেনিখিনিতে মই অকণমান বিট দি দিম, আৰু গোটেইখিনি নিদিওঁ, এইখিনি স্কাৰ্ফ কৰিবৰ কাৰণে লৈছোঁ। আৰু বাকীখিনিত ৰাখি দিম অলপমান, সেইখিনি ফেচ পেক যিটো আমি বনাম তাৰ কাৰণে এইখিনি দৰকাৰ হ'ব। আৰু এইটো লৈছোঁ গোলাপ জল, সেইটো সকলোৰে ঘৰতে থাকেই, আৰু তাৰে অকণমান লৈ ল'ম। আৰু চেনিটো মানে স্কাৰ্ফ কৰিবৰ কাৰণে কিমান ভাল হয়, সেইটোতো সকলোৱে জানেই। ঠিক আছে, এতিয়া এইখিনি গোটেইখিনি ভালদৰে এনেকৈ মোহাৰি পেলাই সানি ল'ব লাগিব। তাৰ পাছত ধুনীয়াকৈ আৰু এটা কথা, এইখিনি লগোৱাৰ আগত মানে মুখখন ধুনীয়াকৈ ফেচ ৱাছ কৰি ল'ব। তেতিয়া যিমানখিনি লেতেৰা থাকে সকলোখিনি আঁতৰি যাব। মই ধুনীয়াকৈ ক্লিন কৰি আহিছোঁ, একো নাই মুখত। আৰু এতিয়া এইখিনি মই ধুনীয়াকৈ স্কিনত এপ্লাই কৰিম, আপোনালোকক দেখুৱাই যাম। আৰু এইখিনি মাত্ৰ 4 বা 5 মিনিট সময় ৰাখিলে হ'ল, তাতকৈ বেছি ৰাখিব নালাগে। তাৰপাছত নৰ্মেল পানী দি মুখখন ধুই আহিম এতিয়া মই, আৰু আপোনালোকক দেখুৱাই আছোঁ। কিন্তু ফেচ ৱাছ কৰিব নালাগে, অকল পানী দি ধুই দিলেই হ'ল। আৰু এতিয়া চাওক, মুখখন ধুনীয়াকৈ ক্লিন কৰি আহি গ'লোঁ, আৰু আগতকৈ নিজকে মানে চাফা যেন লাগিছে। আৰু এতিয়া পেকটো ৰেডি কৰোঁগৈ। ঠিক আছে, তেনেহ'লে চাই যাব। এয়া যিখিনি মই লৈছিলোঁ তাৰে আধাখিনি থাকি গৈছিলে, সেইখিনি এতিয়া মই পেকটোৰ কাৰণে লৈছোঁ। আৰু ইয়াতে ইয়াৰ জুচটো উলিয়াই ল'ম। এতিয়া ইয়াতে এড কৰিম, এয়া বেচন লৈছোঁ 1 চামুচ। এয়া এতিয়া গোলাপ জল দিব লাগিব, আৰু গোটেইখিনি ভালদৰে মিহলাই ল'ব লাগিব ধুনীয়াকৈ। এয়া চাওক, পেকটো ৰেডি হৈ গ'ল, আৰু কিমান ধুনীয়া কালাৰ এটা হৈছে এইটো। আৰু এতিয়া এইখিনি ধুনীয়াকৈ মুখত এপ্লাই কৰিম।
পেকটো লগোৱাৰ পাছত আমি 20 মিনিট সময় ৰাখিব লাগিব মুখত। তাৰপাছত নৰ্মেল পানী দি মুখখন ধুনীয়াকৈ ধুই দিব লাগিব। কিন্তু পেকটো লগোৱাৰ পাছত কথা ক'ব নালাগে, কাৰণ কথা ক'লে এইখিনি যিহেতু শুকাই যায় আৰু মুখখন টানি টানি ধৰে, সেইকাৰণে ৰিংকলছ পৰাৰ মানে চান্স থাকে। সেইকাৰণে কথা ক'ব নালাগে অলপ সময়। আৰু এইখিনি আপুনি ইচ্ছা কৰিলে চকুৰ তলত লগাব পাৰে বা লিপছতো লগাব পাৰে ধুনীয়াকৈ গোটেইখিনি। আৰু এনেকৈ যদি কেতিয়া লগোৱা নাই লগাব, বিৰাট ভাল হয় এইটো। আৰু এইটো যদি আপুনি ব্যৱহাৰ কৰিব বিচাৰে তেনেহ'লে সপ্তাহত 2বাৰকৈ লগাব। ঠিক আছে, এতিয়া মোৰ গোটেই মানে ফেচটোত মানে লগাই হৈ গ'ল আৰু এতিয়া 20 মিনিট সময় ৰখি দিম। তাৰপাছত ধুনীয়াকৈ ধুই পিনে আপোনালোকক দেখুৱাম ৰিজাল্টটো। আৰু এতিয়া এয়া আহি গ'লোঁ, মুখখন ধুই পেলাই ধুনীয়াকৈ। ফেচ ৱাছ কৰা নাই, অকল পানী দি পেলাই ধুই আহিছোঁ আৰু বহুত ধুনীয়া গ্ল' কৰিছে। আপোনালোকে দেখি চাগে গম পাইছে, বহুত ধুনীয়া ক্লিন হৈ যায়। আৰু মুখত যদি কিবা দাগ আছে বা পিম্পলছ হৈছে, মানে যিকোনো মানে সকলোৰে পৰা আপোনালোকৰ যিমান যি প্ৰব্লেম আছে সকলোখিনি নাইকিয়া হয় এইটো পেক ব্যৱহাৰ কৰিলে। আপোনালোকে নিজেই যেতিয়া ব্যৱহাৰ কৰিব তেতিয়া গম পাব, আচলতে বহুত ধুনীয়া ছফ্ট হৈ গৈছে স্কিনখন, চুবলৈও বহুত ধুনীয়া। আৰু আপোনালোকে এনেকৈ যদি কেতিয়াও ট্ৰাই কৰা নাই তেনেহ'লে ট্ৰাই কৰিব পাৰে। আৰু আজিৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদিহে ভাল লাগিলে তেনেহ'লে লাইক কৰি দিব, শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, বাই বাই।